হাই বন্ধুসকল, নমস্কাৰ। মই ভক্ত আৰু আপোনালোকে চাই আছে ভক্তমৰাণ ইউটিউব চেনেল, ভক্তমৰাণ ফেচবুক পেজ। য'তে নহওক, য'তে চাই ত'তে মাৰি দিয়ক, লাইক মাৰক, কমেণ্ট মাৰক। চেনেল যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। মানে তো মানে মোৰ গাটো বৰ ভাল নহয়, একটু অকণমান দাঁতটো বিষ হৈ আছে। তাৰপিছত আৰু কি হৈ আছে, এলাৰ্জিয়ে নে কিয়ে নে মই এলোপেথিক দৰৱ খাইছিলোঁ, মানে ইংলিছ মেডিচিন খাইছিলোঁ, টেবলেট চেবলেট এইবোৰ দেখালোঁ। তাৰপৰা আজি প্ৰায় এবছৰ মানে ওচৰাচুৰি হৈ গ'ল। মানে কি হয়, পানী লাগে ৰাতিপুৱা শুই থকা সময়টোত, একদম খুব নাকৰ পৰা পানী ওলায়। তাৰপিছত ধূলি চুলি অলপ সোমালে কি হয়, পূৰা পানী ওলায় আৰু একদম হাঁচিও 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 কৰিব লগা হয় পূৰা। মানে সেইকাৰণে মই ভাবিছোঁ আজি মানে পতঞ্জলিত যাওঁ, আয়ুৰ্বেদিক কি কি দিয়ে। ডক্টৰো আহিছে বোলে আজি, তো অকল এদিনহে আহে, শনিবাৰ দিনটো ডক্টৰ আহে। তো মই তাত গৈ পেলাই অকণমান চেক কৰি চাওঁগৈ। হয়তো মই ভিডিঅ'টো দেওবাৰেহে দিম বাৰু, একো নাই। কিন্তু শনিবাৰে আহে, ইয়াৰ পৰা অলপ দূৰ হয় পতঞ্জলি যাবৰ কাৰণে। পতঞ্জলি তো ইয়াত তাম্বৰামত আছে, চক দেখাওঁগৈ নাক ভাল হয়নে নহয়। মানে এইবোৰ এতিয়া দেখা নহ'লে আকৌ পিছত দিগদাৰ হ'ব। আজি এবছৰমান চালোৱে মই, মানে এনেই হৈছে বুলি পেলাই ভাবিলোঁ। পিছত কি হয়, শুওঁতেও পানী ওলায় খুব বেয়া পৰা নাকৰ পৰা। তাৰপিছত আকৌ ৰাতিপুৱা শুই উঠাৰ লগে লগেই পানী ওলায়। সেইকাৰণে ভাবিছোঁ আজি ভালকৈ দেখাওঁগৈ কি হয়, চাওঁ ন। ইয়াৰপৰা যাওঁ এতিয়া পতঞ্জলি তাম্বৰাম। মোৰ মানে এনেই এপইণ্টমেণ্ট লোৱা আছিলে 12:45-ত, এতিয়া কেইটা বাজিলে, 12:10 হ'লেই। অলপ সোনকালে যাব লাগিব, ইয়াৰপৰাতো প্ৰায় 15 কিলোমিটাৰমান হয়। কোনে আহিলে, কোনে ফোন কৰিলে জানো, এইটো নতুন নাম্বাৰ হয়, বাদ দিয়া। মানে কথাটো কি গম পাইনে, মই নিজেও গম নাপাওঁ, ডক্টৰো গম নাপোৱা। ডক্টৰে মানে কৈছিলে আৰু প্ৰথমতে এলোপেথিকৰ তাত, ক'লে যে এলাৰ্জি হয় বুলি পেলাই, টেবলেট খালে ভাল হৈ যাব। ক'তা টেবলেট খালোঁ, একো গমেই নাপালোঁ, একেই আছিলে। সেইকাৰণে আজি প্ৰায় 10-15 দিন হৈ গ'ল টেবলেট খাই থকা। যদি দৰৱ পাতি খায় ভাল হয় তেতিয়াহ'লেতো ভাল কথা, নহ'লে যদি অপাৰেশ্যন কৰিব লগা হয় তেতিয়া হ'ল আৰু। সেইটো কাৰণে ভয় লাগি আছে, চাওঁ তাত গৈ চাওঁ এতিয়া আয়ুৰ্বেদিক পতঞ্জলি তাত, তেতিয়াহে গম পাম কি হয় নাই। হয়তো লাগে, এইবোৰ সৰু সুৰা বেমাৰ, পিছত ডাঙৰ হৈ যাব গমেই নাপাম। ইমান দিন, 1 বছৰ দিন হৈ গ'ল, এতিয়া পাই গ'লোহি মেদাবাগম বুলি কয় এডোখৰ। একদম এখন ফ্লাইঅভাৰ হয়, ডিভিজন হয়, এইখন চেন্নাইত চবতকৈ মানে দীঘল, সবাতোতকৈ দীঘল ফ্লাইঅভাৰ এখন, এইখন মানে অভাৰব্ৰিজ 2 কিলোমিটাৰমান আছে। একদম পূৰা এই মেদাবাগম টাউন আছে নহয়, ওপৰফালে খোজ কৰি গৈছোঁ। বতাহ মাৰিছে পুৰা, আৱাজটো কিমান ক্লিয়াৰ আহিছে গম নাই পোৱা। আৰু ময়ো অলপ সোনকালে যাব লাগে, বাকী তাত পাই গ'লোহি দিয়ক। মানে আৰু অকণমান আছে আৰু, এইফালে এইটো দেখিছে নহয়, এয়া হ'ল কি হয়, এয়া এয়াৰফোৰ্চ কেম্প আছে ইয়াত, বহুত ডাঙৰ। মই ভিতৰত যাওঁ কেতিয়াবা কেতিয়াবা, এইটো ৰাস্তাত নহয় কিন্তু বেলেগ এটা ৰাস্তাত যাওঁ, কাৰণ আমাৰ গুৰুজী যায় তালে কেণ্টিনৰ বস্তু আনিবলৈ। এয়া এয়া পাই গ'লোহি, বাবা চাইদেৱ না কি বুলি কয়, এয়া মই পাই গ'লোহি পতঞ্জলি, দেখিছে নহয়। বিভিয়াম পতঞ্জলি, বাকী কি হয়, ডক্টৰক লগ পালেহে গম পাম আৰু। দেখ লাগি আছে, ধৰিছা দাস এলাৰ্জিয়ে নে বেলেগ কিবাই নাই। পালোহি, এতিয়া সোমাই যাওঁ নেকি, এইটো এয়া পতঞ্জলি দেখিছে নহয়। তো মই বস্তু এটা ল'ব লাগে, প্ৰথম বস্তু এটা লৈ লওঁ, মানে এয়া চেম্পু দাবা এটা লৈ লওঁ। এইটো চেম্পু দাবা আৰু কি ল'ম, কিবা কিবি ল'ব লাগে হয় নাই। তই লৈ লওঁ অলপ কিবা কিবি, মানে কি ল'ম ল'ম ল'ম, মই মানে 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 কিবা কিবি ল'ব লাগে আৰু, কি লওঁ লওঁ নহয়। চাবোন এডোখৰ ল'ব লাগে, চাবোন এডোখৰ লৈ লওঁ। নিম চাবোন ক'ত আছে, এইফালে দেখিছেনে, এয়া হ'ল নিম চাবোন, চক এই দুটা ল'লোঁ। তাৰপিছত আছেতো বহুত কিবা কিবি, তো এয়া ইমান ডাঙৰ দেখিছে নহয়। তো এয়া অচানা মগু ডালহে কোনো, সেইটো মগু ডাল এপেকেট খাবলৈ। তাৰপৰা আৰু আছে বহু কিবা কিবি আছে, এই বিস্কুট
কিমান আছে? তো মই আৰু একো নলওঁ আৰু, এতিয়া ডক্টৰক দেখাম কি হৈছে কি নাই হোৱা, তাৰপিছতে গম পাম হয় নাই। ল'লো, কিমানে ল'ম আৰু, যাওঁ। কৃষ্ণ ভাল হ'ব লাগে দেই। অলপ দেৰি ৰখিলোঁ, ৰখাৰ পিছত এতিয়া মানে কি হ'ল, ডক্টৰ মাতিছে, ডক্টৰ লগলৈ যাওঁ। অলপ ভয় লাগি আছে, যদি অপাৰেশ্যন কৰিব লগা হৈ গ'ল আৰু দেই। কৃষ্ণ হয় আৰু দেই। বাকী আপোনালোকৰ ডক্টৰৰ লগত কথা পতাবোৰ আপোনালোকক দেখাব নোৱাৰোঁ বাৰু, মানে ভয়ো লাগে ন, বাকী কি ক'ম আৰু, আছে মানুহ বহুত আছে চব। এখন ডক্টৰক দেখাই আহিলোঁ আৰু, মানে এই ফোন লিখি দিলোঁ চব, এমাহ বোলে টেবলেট খাব লাগিব। কথাটো এনেকুৱা, মোৰ নাক এটা মানে পটিটো যিটো থাকে নহয়, সেই পটি এটা সৰু হৈ গৈছে বোলে, অলপ টেৰা আছে বোলে, আৰু ধূলি চুলি পৰা অলপ আঁতৰি থাকিব কৈছে, আৰু মাস্ক লগাব কৈছে, মাস্ক পেলাই দিব কৈছে। এনেকৈতো কওঁতে এলাৰ্জিয়ে বুলি কৈছে বাৰু, বাকী যি নহওক, এই আয়ুৰ্বেদিক খালে মানে কি হয়, ছাইড এফেক্ট নাথাকে ন, সেইকাৰণে ইয়ালৈ পটককৈ আহি গ'লোঁ আৰু। এই ছটা লিখি দিছে চব, খাব লাগিব, চাওঁ একমাহ নাই মানে, সেয়া ৰাতিপুৱা গধূলি টেবলেট খাওক, বাকী মজা লওক, হয় নাই, ভাল হ'ব লাগে আৰু দেই। নহ'লে ৰাতিপুৱা গধূলি মানে কাঁহি থাকিব লাগে, পূৰা নাকৰ পৰা পানী ওলাই, বহুত দিগদাৰ। তো যাওঁগৈ আৰু, টেবলেট চেবলেট লৈ এসোপা লগে যাম আৰু। মোৰ বেমাৰ দাৱাই এসোপা চাব দেই, এইটো বোলে ৰাতিপুৱা গধূলি দুটা টাইম খাব লাগে, ভাত খাই উঠি পেলাই, এইটো এটা। আৰু এইটো এইটো দাঁতৰ কাৰণে, মানে দাঁতটো বিষ হৈ থাকে, তো ইয়াকো লৈ লৈছোঁ অলপ মাজে মাজে, সেইটো পাউডাৰ কৰি পেলাই লগাই থ'ব লাগিব য'ত বিষ হৈছে তাত। তাৰপিছত এইটোতো মোৰ নহয় বাৰু, এইটো এটা খোৱাৰ আগত খাব লাগে চব, এইটো খোৱাৰ আগত ৰাতিপুৱা গধূলি দুটা টাইম, এইটো একেই ৰাতিপুৱা গধূলি দুটা টাইম। তাৰপিছত এইটো আকৌ কি হ'ল, নাকৰ ভিতৰত ভৰাব লাগিব বোলে, দুই ডব দুই ডব ৰাতিপুৱা গধূলি, তেতিয়া যিবোৰ লেতেৰা ফেতেৰা থাকে নহয় সেইবোৰ ওলাই আহিব আৰু। মাস্কখনটো এতিয়া পৰা লগাই ল'লোঁ, বাকী এইটো বোলা লৈ একমাহ চাব লাগিব এতিয়া, মানে কি কি হয়, মানে বেমাৰ ভাল হয়নে নহয় আৰু, বাকী যাওঁগৈ আৰু, হয়নে? তো পতঞ্জলি দৰ্জা খোলো আৰু, ফটো আৰু পলাওঁ আৰু, বাই বাই পতঞ্জলি, বাই বাই আপোনালোককো।